দেশৰ 72তম স্বাধীনতা দিৱসলৈ এটা দিন। পেৰেড গ্ৰাউণ্ডত পূৰ্ণগতিত চলিছে অনুশীলন। ৰাজপথত নিশালৈকে সেনা আৰক্ষীৰ টহল। গুৱাহাটীৰ গান্ধী মণ্ডপত 300 ফুট ওখ স্তম্ভত উৰিব ত্ৰিৰংগা। স্বাধীনতা দিৱসলৈ মাজত মাথো এটা দিন। দেশৰ লগতে অসমতো পালিত হ'ব 72 সংখ্যক স্বাধীনতা দিৱস। স্বাধীনতা দিৱসৰ দিনা গুৱাহাটীৰ গান্ধী মণ্ডপত 300 ফুট ওখ স্তম্ভত উৰিব ভাৰতৰ জাতীয় পতাকা। ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব মহানগৰবাসী। ৱাঘা সীমান্ত ৰাঁচীৰ সুউচ্চ পতাকাৰ পিছতে গুৱাহাটীত হ'ব ৰাষ্ট্ৰীয় পতাকাৰ তৃতীয়টো ওখ স্তম্ভ। এলুমিনিয়ামেৰে নিৰ্মাণ কৰা স্তম্ভটোৰ ইতিমধ্যে নিৰ্মাণ কাৰ্য সম্পন্ন হৈছে। GMDA আৰু অসম চৰকাৰৰ সহযোগত এতিয়া গান্ধী মণ্ডপত চলিছে যুদ্ধকালীন তৎপৰতাৰে নিৰ্মাণ কাৰ্য। এই 300 ফুট উচ্চতাৰ স্তম্ভটোত স্বাধীনতা দিৱসৰ দিনা গুৱাহাটীৰ আকাশত উৰিব 80 ফুট বহল আৰু 50 ফুট উচ্চ ত্ৰিৰংগা। আনহাতে খানাপাৰাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ব স্বাধীনতা দিৱসৰ কাৰ্যসূচী। খানাপাৰাৰ ফিল্ডৰ সমান্তৰালভাৱে প্ৰতিখন সদৰ জিলাত আৰক্ষী, সেনা, স্কাউট গাইডৰ লগতে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে চলাইছে স্বাধীনতা দিৱসৰ পেৰেডৰ অনুশীলন। এয়াই মহানগৰীৰ খানাপাৰা খেলপথাৰৰ দৃশ্য। স্বাধীনতা দিৱসৰ পেৰেডৰ অনুশীলনত ব্যস্ত হৈ পৰিছে সেনা আৰক্ষী, স্কুল কলেজৰ শিক্ষাৰ্থী। ধেমাজিৰ কাছাৰী ময়দানতো স্বাধীনতা দিৱসৰ পেৰেডৰ অন্তিম অনুশীলনত নামি পৰিছে অসম আৰক্ষীৰ জোৱানসকলৰ লগতে NCC আৰু স্কাউট গাইডৰ কেডাৰ তথা বিভিন্ন মহাবিদ্যালয় বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰী। কলংকিত 2004 চনৰ স্বাধীনতা দিৱসৰ অধ্যায় পাহৰি উৎসাহেৰে ওলাই আহিছে সকলো। স্বাধীনতা দিৱসৰ প্ৰস্তুতিৰ সমান্তৰালভাৱে ৰাজ্যত কুটাঘাতমূলক ঘটনাৰ আশংকাত প্ৰতিখন জিলাতে কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। প্ৰতিটো বিমানবন্দৰ, অসম নাগালেণ্ড সীমান্ত, অসম অৰুণাচল সীমান্ত তথা স্পৰ্শকাতৰ অঞ্চলসমূহকে ধৰি গুৱাহাটীৰ প্ৰতিটো প্ৰৱেশ পথত আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা নিশ্চিত নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।